Hi everyone, আজি মই আপোনালোকৰ আগলৈ এটা প্ৰিন্সেছ ড্ৰেছ কাটিং এণ্ড ষ্টিচিঙৰ ভিডিঅ' আগবঢ়ালোঁ। ড্ৰেছটো চিলাবলৈ লাগিব 1 মিটাৰ কটন লাইনিং 12 মিটাৰ ব্লু নেট ফেব্ৰিক 6 মিটাৰ য়েলো নেট ফেব্ৰিক 2 মিটাৰ সেটিন ফেব্ৰিক 1.5 মিটাৰ ক্ৰেপ ফেব্ৰিক 4 মিটাৰ কেন লেছ আৰু এডাল ইনভিজিবল জিপ। এতিয়া শোল্ডাৰ ললো 5 ইঞ্চি, আৰ্মহোল 6, neck width 2 inch, neck length 3.5, chest hole 6.5 inch আৰু waist hole 5.5 inch আৰু 1 inch সিলাই মাৰ্জিন ৰাখি এদৰে সিলাব লাগে আৰু হাফ বডিৰ ফুল লেন্থ হল 10 inch। সেম জুখত এদৰে দুটা লাইনিং কাটি লব লাগে। এতিয়া সেটিন ফেব্ৰিকটো এদৰে মেলি লৈ দুটা নেট ফেব্ৰিক কাটি লব লাগে। নেট ফেব্ৰিকটো এইদৰে দুটা ভাগত কাটি এইদৰে ডাবল কৰি ৰাখি ইয়াৰ লেন্থ ক্ৰমে 17 ইঞ্চি আৰু উইডথটো হ'ল 22.5 ইঞ্চি। এইদৰে কুচ দি দুইটা পিস ৰেডি কৰি ললো। এতিয়া বিগিনাৰ হলে পিন আপ কৰিও লব পাৰে, নহলে নিজৰ আন্দাজ মতে এইদৰে মেচিনত সিলাই বাকি অংশ কাট কৰি দিব লাগে, এক্সট্ৰা অংশ। এতিয়া কটনৰ লাইনিংটো এইদৰে দি নেক পাৰ্টটো ভালদৰে সিলাই পাৰ্টটো সিধা কৰি লব লাগে। সেইদৰে বেক পাৰ্টটো এইদৰে নেট ফেব্ৰিকটো দি ভালদৰে কাটি তাৰ ওপৰত কটনৰ লাইনিংটো দি এইদৰে নেক পাৰ্টটো সিলাই লব লাগে দুইটা অংশ আৰু পাৰ্টটো সিধা কৰি লব লাগে। এতিয়া এই দুইটা পাৰ্ট এইদৰে ৰাখি শোল্ডাৰ দুটা এটাচ কৰি লব লাগে আৰু দুইটা অংশ এইদৰে সিধা কৰি লৈ এতিয়া 2 ইঞ্চি উইডথ ৰাখি আৰু লেন্থটো নিজৰ সুবিধা অনুসৰি ৰাখি দুডাল ষ্টিপ ৰেডি কৰি এইদৰে হাফ বডিটো ষ্টিপ দুডাল ৰাখি আৰু সিলাই মাৰ্জিনত সিলাই হাফ বডিটো ৰেডি কৰি ল'ব লাগে। চেইনডাল এইদৰে এটাচ কৰি ললো। চেইন এটাচ কৰা ভিডিঅ' এতিয়া দিয়া নাই, লাগিলে নেক্সট ভিডিঅ'ত দিম। এতিয়া ফেব্ৰিকটো 4 ফল্ড কৰি এইদৰে ট্ৰায়াঙ্গল আকাৰত ৰাখি তাৰ ওপৰত হাফ বডিটো ৰাখি এইদৰে ওপৰৰ পৰা ফিটাডালে মেজাৰমেন্ট কৰি ল'ব লাগে 7.5 ইঞ্চিত আৰু সেইদৰে তলৰ পাৰ্টটো 28.5 ইঞ্চিত ৰাখি তল পাৰ্টটো কাটি ল'ব লাগে এইদৰে। এতিয়া 2 মিটাৰ নেট ফেব্ৰিক এইদৰে কাটি লৈ এটাচ কৰিব লাগে আৰু ইয়াৰ লেন্থটো 25 ইঞ্চিত ৰাখি আৰু বটম পাৰ্টটো এইদৰে সিলাই ল'ব লাগে। এতিয়া বহলটো 3 ইঞ্চিত ৰাখি গোটেই নেট ফেব্ৰিকখিনি এইদৰে কাটি ললো আৰু কুচ দি সিলাই ললো। প্ৰথমতে সেটিন ফেব্ৰিকৰ বটম পাৰ্টটোত এইদৰে কেন লেছডাল এটাচ কৰি ল'ব লাগে আৰু এইদৰে হাফ ইঞ্চিৰ দূৰত্ব ৰাখি ৰাফলবোৰ এটাচ কৰি গলো। এতিয়া সিধা পাৰ্টৰ লগত সিধা পাৰ্টটো ৰাখি দুইটা পাৰ্ট এইদৰে এটাচ কৰি ললো। এতিয়া আগতীয়াকৈ ৰেডি কৰি ৰখা ক্ৰেপ আৰু নেট ফেব্ৰিকৰ লাইনিংটো এইদৰে সিলাই চাৰিওফালে সিলাই লৈ
জইন কৰি ল'লোঁ। এইদৰে ঘৰতে 5-6 ইয়াৰ্ছৰ বেবী গাৰ্লৰ বাবে এটা সুন্দৰ প্ৰিন্সেছ ড্ৰেছ ৰেডি কৰি ল'ব পাৰে। ড্ৰেছটো কাটিং এণ্ড ষ্টিচিং যদি আপোনালোকে চাই ভাল পায়, চেনেলটো প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব।